এটা হইছে উইনিং ট্রফি, এটা হইছে রানার আপ, তো টোটাল 60,000 আর এয়া হইছে আমার গ্রাউন্ড। তো গাইস বর্তমান আমি ফিল্ডের মাঝত আর আমার পড়িছে ফিল্ডিং, এটা কত লাগে এটা 6 ইয়েস ইয়েস ওরে আইসা ওরে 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 ৱেলকাম বেক টু মাই চেনেল। আপোনালোকে সকলোৰে ভাল তো গাইজ, আজি হ'ল 26 জানুৱাৰী, চ' সকলোকে মোৰ ফালৰ পৰা হেপী ৰিপাব্লিক ডে। ৰিপাব্লিক ডে হিচাপে প্ৰত্যেক বছৰে ৰাইডত যাওঁ, বাট এই বছৰ ৰাইডত যাওঁ বিকজ মই আছোঁ গোৱালপাৰাত আৰু মোৰ বাইক আছে গোলাঘাটত। মোৰ বৰ্তমান গোৱালপাৰাত বাইক নাই, লগৰবোৰৰ লগতে ঘূৰি ফুৰি আছোঁ, চ' সেইকাৰণে ৰাইডত যোৱা নাই। তো আজি ইয়াত ঈদগাহ ফিল্ডত খেল হৈ আছে, দেখাইছোঁ আপোনালোকে, এইটো চাওক, এয়া খেল চলি আছে। তো এই খেলৰ কাৰণে আমাৰ খেল কোনোবাই জইন কৰিছে, খেলিব মাতিছে, তো তাকে খেলিব আহিছোঁ। আমাৰ খেল আছে নেক্সট মেটচ, চাওঁ এতিয়া কি হয় কি নহয়, ভালেই লাগিব খেলি পেলাই। তো এতিয়া আপোনালোক ট্ৰফিখিনি দেখুৱাই দিছোঁ, আমাৰ গৈ পেলাই ট্ৰফিখিনি কোনটো কি ট্ৰফি দিয়া হ'ব কোনখন মেটচত আৰু উইনাৰ ট্ৰফি কেনেকুৱা, প্ৰাইজ মানি কেনেকুৱা, গোটেইখিনি তাত যাওঁ, য'ত ট্ৰফিখিনি থোৱা আছে তাতো আপোনালোকে এবাৰ দেখুৱাই ল'ম। উইনাৰ ট্ৰফি, এইটো ৰানাৰ আপ, এইটো বেষ্ট ডিচিপ্লিন টিম চিৰিজ, এইটো বেষ্ট চিৰিজ নেকি, এইটো নেকি চিৰিজ, এইটো চিৰিজ, এইটো বেষ্ট ডিচিপ্লিন টিম, আৰু এইটো ফাইনেল মেন অফ দ্য চিৰিজ, এইটো ফাইনেলৰ মেন অফ দ্য মেটচ, বেষ্ট বেটছমেন, বেষ্ট বলাৰ আৰু বেষ্ট ফিল্ডাৰ, আৰু এইখিনি প্ৰত্যেকটো মেটচতে এটা এটাকে মেন অফ দ্য মেটচ দিয়া হ'ব। আৰু যোনটো এমাউণ্ট, যোনটো প্ৰাইজ পাব, সেইটো চেম্পিয়ন, যোনটো চেম্পিয়ন হ'ব, ট্ৰফি উইথ 10,000 দিছে, আৰু ৰানাৰ্ছ আপৰ কাৰণে ট্ৰফি উইথ 6,000, তো টোটেল 60,000 আৰু এয়া হৈছে আমাৰ গ্ৰাউণ্ড। গাইজ বৰ্তমান আমি ফিল্ডৰ মাজত আৰু আমাৰ পৰিছে ফিল্ডিং, ক'লো, গতিকে এতিয়া কৰিম আৰু ফিল্ডিং, এয়া আমাৰ প্লেয়াৰ্ছখিনি চব, আমি গ্ৰাউণ্ডৰ মাজত আছোঁ আৰু মই ব্লক কৰি আছোঁ, দেখি যায়। তো গাইজ আমাৰ ইনিংছ শেষ হৈছে আৰু আমাক আগে দিয়া হৈছে 40 ওভাৰ 40 ৰাণ লাগে, আমাক 40/10 লাগে, টেনশ্যন নাই। এয়া আমাৰ অপেনাৰ প্ৰাপ্তি চিং চেম্পি, অ ভাই মাৰবি জানে কখেল, জিতাবি জানে ক, গাঁও নহয় জিতাব লাগব, জিতাব লাগবই, বুজি পাইছা। আৰু এতিয়া আমি হপছোঁ আছোঁ আৰু 40/40 কৰিব নোৱাৰিলে আৰু কেনেকুৱা কথা হ'ব, হয় নাই, জিকিম জিকিম, নিশ্চয় জিকিম। এয়া আমাৰ ইনিংছ ষ্টাৰ্ট হৈ গৈছে, প্ৰথমটো বল ষ্ট্ৰাইকত নূৰ আজম, প্ৰথম বল, অ ধুনীয়া বল, ধুনীয়া বল, আৰু অভাৰত 3 নম্বৰ বল ষ্ট্ৰাইকত প্ৰাপজ্যোত, ফাৰ্ষ্ট বল প্ৰাপজ্যোতৰ, ৱাইড ডাঙৰ ৱাইড দিছে, ৱাইড প্লাছ বাইড এক ৰাণ, 2 ৰাণ পাইছোঁ, মাৰিছিলে এইটো, বেটখন ভাল নহয় ৰে, ভাল বেটখন ভাল নহয়, বল কেইটা হ'ল, বল কেইটা হ'ল, আর এটা বড় একটা বাউন্ডারি প্রাপ্ত না মারিছে আমার বল, আর প্রথম ওভার হেক হইছে, প্রথম ওভার অন্তত আমার রান হইছে 21, প্রথম ওভারে আমি 21 রান পাইছো আর জিকিবার কারণে 19 লাগে, এই বা জামনন জামনন যা, আমার খেলাখন ফ্রিক কন্ডিশন হয়ে গেল, ভাবা নাছিল এনেকা পরিস্থিতি আইব, প্রথম ওভার 21 রান পাইছিল আর 2 ওভার পাইছো এই মাত্র 6 রান, 3 দিনে 6 রান পাইছো, 27 রান, এতিয়া লাস্ট ওভারত আমাকে লাগে 13, 6 বলত 13 লাগে, আর এয়া প্রথম বল, প্রথম বল না স্যার, এটা লাগে 5টা বলত 7, এ বে গেল গেল না, এটা কিটে কাছে ডিসিশনাল, আমি কি খেলি আছো নাজানো, আর দুটা বলত দুটাই উইকেট গেল আমার, 3টা বলত 7, হ্যাঁ 3টা বলত 7, হার্ট বিট ফাস্ট হয়ে গেছে, বে দুটা বলত 7 লাগে গাইস, লাগে এটা 6, ইয়েস ইয়েস ওরে আইজা ওরে, আমাৰ মেইন প্লেয়াৰ ভাই, মেন অফ দ্য মেটচ, দুখন মেটচত কোৱাৰ্টাৰ আৰু ছেমি দুইখনতে মেন অফ দ্য মেটচ হৈছে,
মানে ফাইনাল টাইম অফ দা ম্যাচ তা লাগবো সিরিজ হলো লাগবো দিনই কারণে ম্যাচ অফ দা ম্যাচ আমার ফাইনান্সার হোটেল গোল লওয়ালা আমার ফাইনান্সারটা ফাইনালত গেছো কেন লাগি আছে ভাল লাগি আছে বহুত ভাল লাগি আছে হো ফাইনাল খানো জিতিম নাকি বর্তমান আহিব গেল ফিল্ডত আৰু এখন ছেকেণ্ড ছেমিফাইনেল মেচখন চলি আছে চাওঁ কোনটো ফাইনেল যায় যোনে আমাৰ লগত খেলিব ফাইনেলত তো গাইছ আমাৰ টচ হৈ গ'ল আমাৰ ফিল্ডিং কৰিছে এয়া ফাইনেল মেচ ফিল্ডিংটো কৰি আহোঁ তাৰপিছত আমাৰ বেটিংটো দেখুৱাম অলপ তো গাইছ ফাইনেল ইজ অভাৰ এণ্ড উই লষ্ট আমি হাই থাকিলোঁ তো এতিয়া আৰু এয়া অকণমান যিটো প্ৰাইজ মানি চেৰিমনি আছে সেইটো দেখাই দিওঁ এয়া মোৰ হাতখন ওলাই দেখোন বে এয়া চলি আছে সম্মাননা জ্ঞাপন কৰিম চাওঁ এতিয়া দেখোঁ আপোনাক কি নাম আছে শুভম ন শুভম গয়া শুভম বেস্ট বোলার পাইছে বেস্ট বোলার অফ দ্য টুর্নামেন্ট যা বেস্ট ব্যাটসম্যান অফ দ্য টুর্নামেন্ট অভিজিৎ ম্যান অফ দ্য ম্যাচ পাইছে ফাইনালত আকৌ অভিজিৎ ম্যান অফ দ্য সিরিজ অভিজিৎ আকৌ তিনটা পাইছে অভিজিৎ ইয়াতে কি অবস্থা করলো ম্যান অফ দ্য ম্যাচ ফাইনালত বেস্ট ব্যাটসম্যান অফ দ্য টুর্নামেন্ট আর ম্যান অফ দ্য সিরিজ তিনটা প্রাইজ পাল অভিজিৎ আমার রানার্স আপ ট্রফি আমার ফাইনান্সার বড়িয়া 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 আমি অলপ ফটো চটো উঠো আৰু আমি ট্ৰফিটো পালো ৰানাৰ্ছ আপ ফটো কেইখন উঠিলো হয় নাই বেয়া লাগিছে দেখোঁ আৰু ফাইনেল আহিছো বহুত দূৰ ইমানখিনি তো খেল হৈ গ'ল নটাউট আমি হাৰিলো হয় নাই অলপ চলপ বেয়া লাগি আছে বাট হৈ যায় আৰু ইমান দূৰ আহিছোঁ এইখিনি বহুত ফাইনেল আহিছোঁ হয় আমাৰ ভাই বহুত বঢ়িয়া খেলিছে কোৱাৰ্টাৰ ফাইনেল ছেমি ফাইনেল মানে অপেনাৰ বেটছমেন আমি দুখন মেচ অপেনাৰ অপেনাৰ জিকিছোঁ কোনো আউটেই নগ'ল তিনি অভাৰ খেলে প্ৰথমখন ছেমি ফাইনেলখনতো এক অভাৰ ফাৰ্ষ্ট অভাৰত খেলা জিতিছোঁ ছেমি ফাইনেলখনত মানে ছেকেণ্ড অভাৰ শেষ নতে খেলা জিকিছোঁ তো এয়া অপেনাৰ গৈছিলে পূৰা দুখন মেটছত বেয়া মজা খেলিছে ট্ৰফি পাইছে না ট্ৰফি এটা পাইছে এনেকুৱা মেটছত পূৰা টিপ টপ তো অকণমান বেয়া লাগিলেও আৰু হৈ যাব একো নাই আৰু ডেনাট আহি আছে আপোনালোকে গম নাপাইছে চাগে ইডগাৰ্ড ডেনাট আছে 14-15 চৰি ফেব্ৰুৱাৰী 13-14-15 তো আহিব ডেনাইটত জইনশ্যন কৰক খেলক সকলোৱে চ' আজি ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব চেনেলত যদি প্ৰথমবাৰ ছাবস্ক্ৰাইব কৰি দিব নতুন বেলেগ দবাই দিব যাতে মই আহিবলৈ নতুন চাবলৈ পাই থাকে চ' আজি ইয়াতে সামৰি মাৰিছোঁ লগ পাইছোঁ বৰ সোনকালে তেতিয়া লাগে বাবে একে ঠিক আছে ফাইন তো ওলাবি নেকি।